মা পাপৰি সুস্থ হৈ উঠিছে জুবিন গার্গ আৰু সকলোৱে আসলে যি ধৰণে জুবিন গার্গক সুস্থ হৈ উঠাৰ প্ৰাৰ্থনা কৰিছিল সেই ধৰণে আসলে চিকিৎসকৰ তৰফৰ পৰা কিছু সময় পূৰ্বে উল্লেখ কৰিছে যে সুস্থ হৈছে আজি আইচিউৰ পৰা তেখেতক বেডলৈ অনাৰ কথা কোৱা হৈছে আৰু পুৱা ৰাতিপুৱা ভাগত ইতিমধ্যে চিকিৎসকৰ তৰফৰ পৰা পৰীক্ষা কৰা হৈছে যিখিনি চিকিৎসকৰ তৰফৰ পৰা লাভ কৰিবলগীয়া পেৰামিটাৰ সকলো ৰূপে আসলে সঠিক ৰূপে আছে আৰু সেই ধৰণে দিনৰ ভাগলৈকে চিকিৎসকে আশা কৰিছে যে যোৱাকালি উল্লেখ কৰিছিলে চিকিৎসকে আৰু সেই ধৰণে যদি দুপৰীয়া সময়লৈকে সকলো ঠিকে থাকে তেখেতক তেতিয়া আইচিউৰ পৰা বেডলৈকে অনা হ'ব আৰু তাৰপিছত চিকিৎসকৰ পৰামৰ্শ অনুসৰি এসপ্তাহৰ কাৰণে চিকিৎসাৰ মজিয়াতে থাকি তেখেতক জিৰণি লোৱাৰ কথা পৰামৰ্শ আগবঢ়াইছে কিন্তু সেই কথাখিনি জুবিন গাৰ্গৰ পৰিয়ালৰ সৈতেও তেখেতসকলে চিকিৎসকে পৰামৰ্শ আগবঢ়াব যদি চিকিৎসালয়ত কোনো কেনেবাকৈ থাকিব নিবিচাৰে তেনেহ'লে ঘৰলৈকে গৈ ঘৰতে আচলতে তেখেতে জিৰণি ল'ব লাগিব সেইধৰণে উল্লেখ কৰা হৈছে আৰু বিশেষভাৱে যদি চোৱা হয় অত্যাধিক আচলতে কাম কাজ নিশাৰ দুপৰলৈকে কৰা সেই সময়ছোৱাৰ কাম কাজৰ সেইসমূহৰ আচলতে প্ৰভাৱ পৰা বুলি চিকিৎসকৰ ভাষাত প্ৰকাশ কৰা হৈছে আৰু তাৰ কাৰণে কিছু জিৰণিৰ কিছুদিনৰ কাৰণে প্ৰয়োজন বুলি চিকিৎসকে আগবঢ়াইছে গতিকে কেইটামান মুহূৰ্তৰ পিছত আমাৰ সৈতে জ্যেষ্ঠ চিকিৎসক হিতেশ বুঢ়াদেৱ উপস্থিত থাকিব আৰু তেখেতেই আচলতে দিনটোৰ আজিৰ চিকিৎসকৰ যিখন বুলেটিন তেখেতে প্ৰকাশ কৰিব আৰু সেইখিনি আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ জৰিয়তে প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম। পাপৰি সুস্থ হৈ উঠিছে জুবিন গার্গ আৰু সকলোৱে আচলতে যি ধৰণে জুবিন গার্গক সুস্থ হৈ উঠাৰ প্ৰাৰ্থনা কৰিছিলে সেইধৰণে আচলতে চিকিৎসকৰ তৰফৰ পৰা কিছু সময় পূৰ্বে উল্লেখ কৰিছে যে সুস্থ হৈছে আজি আইচিউৰ পৰা তেখেতক বেডলৈ অনাৰ কথা কোৱা হৈছে আৰু পুৱা ৰাতিপুৱা ভাগত ইতিমধ্যে চিকিৎসকৰ তৰফৰ পৰা পৰীক্ষা কৰা হৈছে যিখিনি চিকিৎসকৰ তৰফৰ পৰা লাভ কৰিবলগীয়া পেৰামিটাৰ সকলো ৰূপে আচলতে সঠিক ৰূপে আছে আৰু সেইধৰণে দিনৰ ভাগলৈকে চিকিৎসকে আশা কৰিছে যে যোৱাকালি উল্লেখ কৰিছিলে চিকিৎসকে আৰু সেইধৰণে যদি দুপৰীয়া সময়লৈকে সকলো ঠিকে থাকে তেখেতক তেতিয়া আইচিউৰ পৰা বেডলৈকে অনা হ'ব আৰু তাৰপিছত চিকিৎসকৰ পৰামৰ্শ অনুসৰি এসপ্তাহৰ কাৰণে চিকিৎসাৰ মজিয়াতে থাকি তেখেতক জিৰণি লোৱাৰ কথা পৰামৰ্শ আগবঢ়াইছে কিন্তু সেই কথাখিনি জুবিন গাৰ্গৰ পৰিয়ালৰ সৈতেও তেখেতসকলে চিকিৎসকে পৰামৰ্শ আগবঢ়াব যদি চিকিৎসালয়ত কোনো কেনেবাকৈ থাকিব নিবিচাৰে তেনেহ'লে ঘৰলৈকে গৈ ঘৰতে আচলতে তেখেতে জিৰণি ল'ব লাগিব সেইধৰণে উল্লেখ কৰা হৈছে আৰু বিশেষভাৱে যদি চোৱা হয় অত্যাধিক আচলতে কাম কাজ নিশাৰ দুপৰলৈকে কৰা সেই সময়ছোৱাৰ কাম কাজৰ সেইসমূহৰ আচলতে প্ৰভাৱ পৰা বুলি চিকিৎসকৰ ভাষাত প্ৰকাশ কৰা হৈছে আৰু তাৰ কাৰণে কিছু জিৰণিৰ কিছুদিনৰ কাৰণে প্ৰয়োজন বুলি চিকিৎসকে আগবঢ়াইছে গতিকে কেইটামান মুহূৰ্তৰ পিছত আমাৰ সৈতে জ্যেষ্ঠ চিকিৎসক হিতেশ বুঢ়াদেৱ উপস্থিত থাকিব আৰু তেখেতেই আচলতে দিনটোৰ আজিৰ চিকিৎসকৰ যিখন বুলেটিন তেখেতে প্ৰকাশ কৰিব আৰু সেইখিনিও আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ জৰিয়তে প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম।